নমস্কাৰ ভিউৱাৰসকল, মোৰ চেনেল অসমীয়া টিলিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ মই ৰিচেণ্টলি অনলাইন পাৰ্চেছ কৰা কেইটামান মেকআপ প্ৰডাক্ট, সেইকেইটাৰ ৰিভিউ মই আপোনালোকক দিম। সেইকেইটা মই কিমান দাম দি কিনিছিলোঁ, ক'ৰ পৰা কিনিছিলোঁ আৰু ব্যৱহাৰ কৰি কেনেকুৱা পাইছোঁ সেই বিষয়ে আপোনালোকক জনাম। গতিকে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকিব। প্ৰথমে আপোনালোকক এইটো দেখাইছোঁ, এ ডি এছ মেকআপ পিকচাৰ। এইটো মই ফ্লিপকাৰ্টৰ পৰা পাৰ্চেছ কৰিছিলোঁ আৰু এইটো বহুত বাজেট ফ্ৰেণ্ডলি পালোঁ, গতিকে মই এইটো পাৰ্চেছ কৰিছিলোঁ। 200 ml মই অনলি 161 rupees পালোঁ আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 399 আৰু ইয়াৰ এক্সপায়াৰী ডেট হৈছে 2022। আৰু ইয়াৰ পেকেজিংটো মোক খুব ভাল লাগিলে, এইদৰে প্লাষ্টিকৰ স্কাই ব্লু বটল এটাত আহে আৰু এইটো স্প্ৰে কৰাৰ পিছত এল'ভেৰা ফ্ৰেগ্ৰেন্স এটা আহে, সেইটো মোৰ খুব ভাল লাগিল। আৰু এইটো ইউজ কৰিলে মেকআপ লং লাষ্টিং হয়, গতিকে আপোনালোকে মেকআপ ফিক্সাৰ যদি কম বাজেটৰ ভিতৰত বিচাৰি ফুৰিছে, এ ডি এছৰ এই মেকআপ ফিক্সাৰটো ল'ব পাৰে। নেক্সট মই ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ মপি ব্ৰেণ্ডৰ আইলেছ আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 499 আৰু মই লৈছিলোঁ 156 rupees দি। এনেদৰে কিউট পিংক কালাৰ পেকেট এটাত আহে আৰু ইয়াত 4টা পেয়াৰ আহে এনেকুৱা। আইলেছখিনি খুব নেচাৰেল লাগে ইউজ কৰাৰ পিছত আৰু এইটো মই ইউজ কৰি ভাল পাইছোঁ। আপোনালোকেও যদি কম বাজেটত আইলেছ বিচাৰিছে, মপি ব্ৰেণ্ডৰ এই আইলেছটো ল'ব পাৰে। নেক্সট মই লৈছিলোঁ গেৰী ব্ৰেণ্ডৰ আইলেছ এডহেচিভ আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 399 আৰু মই এইটো লৈছিলোঁ 99 rupees দি। বৰ্তমান দাম কমি আছে, ইয়াৰ 89 rupees হৈ আছে আৰু এইটো চকুত খুব ধুনীয়াকৈ ষ্টিক হয়। যদি আপোনালোকে কম দামৰ ভিতৰত আইলেছ এডহেচিভ বিচাৰি ফুৰিছে, তেন্তে গেৰী আইলেছ এডহেচিভটো এইটো ল'ব পাৰে। এই আইলেছ এডহেচিভটোৰ কোৱান্টিটি হৈছে 7 grams, গতিকে এইটো আপোনালোকে ভাল এটা আইলেছ এডহেচিভ, এইটো আপোনালোকে ইউজ কৰিব পাৰে। নেক্সট মই লৈছিলোঁ পাৰ্চনি ট্ৰু মাস্কাৰা, ইয়াৰ অৰিজিনেল দাম হৈছে 149 rupees আৰু মই লৈছিলোঁ 115 rupees দি। বৰ্তমান দাম কমি আছে, 103 rupees হৈ আছে আৰু ইয়াত লিখা আছে যে উইথ ভিটামিন ই এণ্ড ৱাটাৰ ৰেজিষ্টেণ্ট আৰু ইয়াৰ কোৱান্টিটি হৈছে 9 ml, এক্সপায়াৰী ডেট ইয়াত লিখা নাই। এইটো আপোনালোকক মই ৰেকমেণ্ড নকৰোঁ ইমান বেছি, কাৰণ এইটোৱে খুব বেছি আইলেছখিনি কাৰ্ল নকৰে, জাষ্ট আইলেছখিনি ঠিক দেখাবৰ বাবে আপোনালোকে ডেইলি ইউজৰ বাবে এইটো ল'ব পাৰে, গতিকে এইটো ইমান বেছি মই এইটো ছাজেষ্ট নকৰোঁ আপোনালোকক ল'বলৈ। নেক্সট মই লৈছিলোঁ কাছা ব্ৰেণ্ডৰ কনচিলাৰ কাম ফাউণ্ডেশ্যন। এইটো লোৱাৰ উদ্দেশ্য এটা আছিল, এইটো মোৰ বহুত পকেট ফ্ৰেণ্ডলি লাগিলে, ক'ৰবালৈ ট্ৰেভেল কৰিবলৈ গ'লে আপোনালোকে ইজিলি কেৰি কৰিব পাৰে, কাৰণ কনচিলাৰ আৰু ফাউণ্ডেশ্যন একেলগে আছে। আৰু এইটো মই পাৰ্চেছ কৰিছিলোঁ এমেজনৰ পৰা 299 rupees দি, কিন্তু কাৰেণ্টলি আনএভেইলেবল দেখাই আছে। এইটোৱে খুব বেছি কনচিল নকৰে, বহুত বেছি ডাক থাকিলে লাইট কনচিল কৰে। এইটো এইদৰে এনেকৈ ওৱান ছাইডে এনেকৈ পেন ষ্টিক থাকে আৰু এটা ছাইডে এনেকৈ ফাউণ্ডেশ্যন থাকে, গতিকে এইটো আপোনালোকক মই খুব বেছি ছাজেষ্ট নকৰোঁ ল'বলৈ, এইটো মই জাষ্ট পকেট ফ্ৰেণ্ডলি কাৰণে এইটো লৈছিলোঁ। নেক্সট মই পাৰ্চেছ কৰিছিলোঁ শিৱানা চিমাৰ ব্ৰিক্স হাইলাইটাৰ। যিসকলে মেকআপ কৰে নিশ্চয় জানে এই হাইলাইটাৰটোৰ বিষয়ে, কাৰণ এইটো বহুত পপুলাৰ হাইলাইটাৰ হয়। এইটো মই এমেজনৰ পৰা 278 rupees দি পাৰ্চেছ কৰিছিলোঁ আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ হৈছে 599। বৰ্তমান অকণমান দাম বাঢ়ি আছে, কাৰণ অনলাইন বস্তুবিলাকৰ দাম কমা বঢ়া হৈয়ে থাকে, কোনো ফিক্সড প্ৰাইচ বুলি নাথাকে, অফাৰ থাকিলে হয়তো ইয়াতকৈ কমতো পাই যাব পাৰে। এইদৰে ইয়াত 5টা শ্বেড থাকে এনেকুৱা আৰু খুব ধুনীয়া গ্ল' আহে স্কিনত এইটো লগোৱাৰ পিছত। এইটো মোৰ পাৰ্চনেলি মই খুব ভাল পাওঁ এইটো হাইলাইটাৰ, গতিকে কম বাজেটৰ ভিতৰত যদি হাইলাইটাৰ বিচাৰি আছে, শিৱানা চিমাৰ ব্ৰিক্স হাইলাইটাৰ আপোনালোকে ল'ব পাৰে। নেক্সট মই লৈছিলোঁ ব্লু হেভেনৰ ট্ৰান্সলুচেণ্ট পাউডাৰ। এইটো মেকআপ ছেট কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় আৰু মোৰ শ্বেড হৈছে নেচুৰেল। এইটো মই 125 rupees দি নাইকাৰ পৰা পাৰ্চেছ কৰিছিলোঁ
আৰু এইটো মোৰ স্কিন টোনৰ লগতো খুব ধুনীয়াকৈ মেচ কৰে, গতিকে এইটো মই খুব ভাল পাওঁ। আৰু এইটো এনেকুৱা পাউডাৰ ফৰ্মত আহে, স্কিনৰ লগত খুব ধুনীয়াকৈ মেচ হৈ যায় আৰু এবজৰ্ব হৈ যায় ধুনীয়াকৈ, মেট ফিনিশ দিয়ে, গতিকে এইটো মই খুব ভাল পাইছোঁ ইউজ কৰি। আপোনালোকেও যদি ট্ৰান্সলুচেণ্ট পাউডাৰ বিচাৰি আছে কম দামত, এইটো ব্লু হেভেনৰ চেফায়াৰ মেকআপ ট্ৰান্সলুচেণ্ট পাউডাৰ, এইটো ইউজ কৰিব পাৰে। আপোনালোকে যদি এই প্ৰডাক্টবোৰ কিনিব বিচাৰে, মই ইয়াৰ লিংকসমূহ ডেছক্ৰিপশ্যন বক্সত দি আছোঁ, আপোনালোকে চেক কৰিব পাৰে। আজি মোৰ মিনি মেকআপ হল ভিডিঅ' ইমানতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে ইন ফিউচাৰ মই আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। মোৰ নেক্সট এপিছড অহালৈকে ভালকৈ থাকক, সুখত থাকক, হাঁহি থাকক, তেতিয়ালৈকে বাই বাই।